নমস্কাৰ বন্ধুসকল, আশা কৰোঁ আপোনালোক ভালে আছে আৰু সেইটোৱে কামনা কৰোঁ, ভালে থাকক, সুস্থ থাকক। বন্ধুসকল, আজি আপোনালোকৰ সৈতে মই কথা পাতিম লিভোমাইন চিৰাপ এটাৰ বিষয়ে। এইটো চিৰাপৰ কিমানখিনি প্ৰয়োজনীয়তা, এইটোৰ কাম কি, ইয়াৰ MRP কি, ইয়াৰ কোম্পানী কেনেধৰণৰ হয় বা এইটো কোম্পানী কেনেকুৱা, সেই বিষয়ে আজি আপোনালোকৰ সৈতে কথা পাতিম। বন্ধুসকল, আজিকালি প্ৰায় এডভান্স জামানাত প্ৰায় ঘৰে ঘৰে দোকান হৈ যোৱাৰ ফলত ল'ৰা ছোৱালীৰ যি এটা সমস্যা দেখা দিছে, যেনেকুৱা পেকেট জাতীয় বস্তু খোৱাৰ ফলত যেনেকুৱা ডাইজেষ্ট চিষ্টেম বেয়া হৈ যায় বা লিভাৰৰ সমস্যা দেখা দিয়ে বা গেছ হয়, পাতলা পায়খানা আদি সমস্যাৰ পৰা হাত সাৰিবলৈ আপোনাৰ কাৰণে এই লিভোমাইন চিৰাপটো অতি প্ৰয়োজনীয়। বন্ধুসকল, এইটো চিৰাপ অইন চিৰাপতকৈ, অইন যিবিলাক লিভাৰ চিৰাপ আছে সেইবিলাকতকৈ টেষ্টটো এইটো বেলেগ, এইটো টেষ্টটো মিঠা, গতিকে ল'ৰা ছোৱালীয়ে এইটো খোৱাটো বেছি ভাল পায়। বন্ধুসকল, অইন যিবিলাক আয়ুৰ্বেদিক লিভাৰ আছে আপোনাৰ, প্ৰায়ভাগ কেহা বা তিতা তেনেকুৱা ধৰণৰ কিছুমান আছে মিঠা। বন্ধুসকল, এই লিভোমাইন কিন্তু ইয়াৰ সম্পূৰ্ণ বেলেগ, এইটো টেষ্টটো মিঠা, গতিকে ল'ৰা ছোৱালীয়ে এইটো খোৱাটো ইণ্টাৰেষ্টটো ৰাখে। বন্ধুসকল, ল'ৰা ছোৱালীয়ে যেতিয়া বজাৰৰ পৰা চিপছ, কুৰকুৰে, তেৰে মেৰে, বিংগো আদি পেকেটজাতীয় বস্তু খোৱাৰ ফলত যেতিয়া সিহঁতৰ ঘৰৰ খাদ্যৰ পৰা ৰুচি নাইকিয়া হৈ যায়, তেতিয়া আপোনালোকে এই চিৰাপটো খুৱাব পাৰে। ইয়াৰ পৰা বহুত ভাল ৰিজাল্ট এটা পাব। এইটো 100 ml চিৰাপ এটা, ইয়াৰ যদি MRPৰ কথা কোৱা যায় তেনেহ'লে অতি কম দামতে আপোনালোকে যিকোনো মেডিকেল ষ্ট'ৰত পাই যাব। 75 rupees 100 ml পেক এটা আহে। আৰু যদি আপোনালোকে ইয়াতকৈ ডাঙৰ ফাইল কিনিব বিচাৰে, 127 200 ml পাই যাব, আৰু 173 MRPত আপোনালোকে 450 ml পাই যাব। বন্ধুসকল, যদি ফেমিলি টনিক কিনিব খোজে তেনেহ'লে আপোনালোকে 450 ml কিনক, কাৰণ এইটোতকৈ সেইটোৰ বেনিফিটটো বহুত বেছি। বন্ধুসকল, আপোনাৰ মোৰ পৰিচিত এটা কোম্পানী এই বস্তুটো মেনুফেকচাৰ কৰে, দেখিবলৈ পাইছে নিশ্চয়, চৰক কোম্পানীৰ দ্বাৰা মেনুফেকচাৰ, বহুত ভাল এণ্ড বহুত পুৰণা কোম্পানী। এইটো ড'জৰ কথা যদি আমি ক'ব যাওঁ তেনেহ'লে বন্ধুসকল, এইটো আপোনালোকে ডাঙৰ মানুহে যদি খায় তেনেহ'লে এই চিৰাপটো 10 ml দিনত দুবাৰ মেইন আহাৰ গ্ৰহণ কৰাৰ 10 মিনিট আগত দিব পানীৰ লগত, আৰু যদি ল'ৰা ছোৱালীক ব্যৱহাৰ কৰে তেনেহ'লে আপোনালোকে এইটো 5 ml বা 1 চামিচ দিনে দুবাৰ খোৱাৰ আগত খুৱাব। বন্ধুসকল, এই চিৰাপটো খোৱাৰ ফলত যদি কাৰোবাৰ এইটো ছাইড এফেক্ট, সাধাৰণতে তেনেকুৱা কিছুমান হঠাৎ কিছুমানৰ ছাইড এফেক্ট দেখা যায়, যেনে পাতলা পায়খানা, গেছ বা বমি, তেনেকুৱা যদি সমস্যা হয় তেনেহ'লে এই চিৰাপটো খোৱা বন্ধ কৰিব লাগিব। আৰু বন্ধুসকল, এই যিকোনো মেডিচিন ব্যৱহাৰ কৰাৰ আগত ইয়াৰ এক্সপায়াৰ ডেটটো চাই ল'ব, আৰু ওচৰত থকা স্বাস্থ্যকেন্দ্ৰত বা ডক্টৰৰ অনুমতি লৈহে আপোনালোকে যিকোনো ধৰণৰ মেডিচিন ব্যৱহাৰ কৰিব। বন্ধুসকল, আপোনাৰ স্বাস্থ্যৰ উন্নতি আমি কামনা কৰোঁ, গতিকে আপোনালোকে ওচৰত থকা ডক্টৰ বা স্বাস্থ্যকেন্দ্ৰত যোগাযোগ কৰিহে যিকোনো মেডিচিন ব্যৱহাৰ কৰিব। ইয়াতে আপোনালোকৰ মোৰ সবৰে ভাল।